দুধ নৈত আচলতে হৈছে কি প্ৰতিদিনেই প্ৰায় চুৰিকাণ্ড আৰু দুটা মাহ বিগত দুটা বা তিনিটা মাহৰ কথা যদি কওঁ ক'ৰবাত যদি ধৰ্ষণ হৈছে ক'ৰবাত হত্যা হৈছে ক'ৰবাত চুৰি হৈছে আৰু এনেকুৱা ধৰণৰ অপৰাধজনিত যি ঘটনা ইয়াত দিনক দিনে দুধ নৈত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আজি দিনৰ ভাগতে দুটাকৈ বাসগৃহত চুৰিকাণ্ড সংঘটিত হ'ল চোৰে হাত চাফাই কৰিলে দুটাকৈ বাসগৃহত তলা ভাঙি ঘৰৰ ভিতৰত প্ৰৱেশ কৰিলে চোৰে ইয়াৰে যি সামগ্ৰিক পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাব আপোনালোকক এইটো যিটো বাসগৃহ দেখিছে দুদনৈ চহৰতে যিটো মেঘালয়লৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ আছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এটা বাসগৃহ যিটো বাসগৃহত আজি আহ গৃহস্থ নাছিলে গুৱাহাটীলৈ গৈছে গৃহস্থ গুৱাহাটীলৈ গৈছিলে আৰু তাৰ লগতে ওচৰত আন এটা বাসগৃহ আছে সেইটো বাসগৃহটো অনুৰূপ ধৰণে তলা ভাঙি পেলাই চোৰে ভৰৰ ভিতৰত প্ৰৱেশ কৰিলে আৰু দিনৰ পোহৰতে দিনৰ পোহৰতে সকলোবোৰ আচলতে লৈ গ'ল আমি যি খবৰ লাভ কৰিছো আমি যি তথ্য লাভ কৰিছো সেই তথ্য অনুসৰি সোণৰ যি কইনছ আছিলে ৰূপৰ অলংকাৰ আছিলে নগদ টকা আছিলে সেইবোৰ সমূলি লৈ গৈছে আন যিটো ঘৰৰ দৃশ্য মই পূৰ্বতে দেখুৱালো সেই ঘৰৰ গৃহস্থ যিহেতু ঘৰত নাই গতিকে ভিতৰত প্ৰৱেশ কৰিব পৰা আমি এতিয়া অৱস্থাত নাই কিন্তু ঘৰৰ ভিতৰত যি লণ্ড মণ্ড হোৱা বুলি আমি তথ্য লাভ কৰিছো আৰক্ষী যিহেতু ইয়ালৈ আহিছিলে আৰক্ষীয়ে সকলোবোৰ চোৱা চিতা কৰিছে সকলোবোৰ আচলতে লণ্ড বন্ধ হৈছে কিন্তু গৃহস্থ নথকা কাৰণে কি লৈ গৈছে কিমান পৰিমানৰ সামগ্ৰী টকা পইচা বা সাহনৰ আ অলংকাৰ কি লৈ গৈছে সেই তথ্য আমাৰ হাতত নাই কিন্তু একেধৰণে মই এটা বাসগৃহ দেখুৱাইছো আন এটা বাসগৃহ যিটো বাসগৃহ ওচৰতে আছিলে এই বাসগৃহটো এনেধৰণে লণ্ড বন্ধ কৰিছে গদৰেজ আলমিৰ তলা ভাঙিছে লগ ভাঙিছে আৰু লকাৰৰ ভিতৰত থকা যি সোণৰ ৰূপৰ যি সমূহ সামগ্ৰী আছিলে লগতে নগদ ধন আছিলে সকলো সকলোবোৰ লৈ উদা হৈছে আৰু এই সমগ্ৰ ঘটনা কিছু সময় ঘৰত লোক নথকা সময়চোৱাতে আচলতে সংঘটিত হৈছে আৰু নিৰাপত্তা সীনতাত যে দুধ নৈবাসীয়ে ভুগিছে তাৰ এক চূড়ান্ত নিদৰ্শন কাৰণ দিনৰ ভাগত এক ঘণ্টা বা আধা ঘণ্টাৰ কাৰণে আপুনি ঘৰ এৰি কৰিবলৈ যায় বা বজাৰ সমাৰ কৰিবলৈ যায় আপুনি উভতি আহি দেখিব ঘৰখন হয়তো তলা ভাঙি আছে ঘৰত চোৰে প্ৰৱেশ কৰিছে আৰু আপোনাৰ হাচতীয়া ধন লৈ উদা হৈছে চোৰাৰো এনেকুৱা নিত্যনৈমিত্তিক ঘটনাত পৰিণত হৈছে এতিয়া দুধ নৈ চুৰী কাৰ্য আৰু সেইকাৰণে ঘৰ এৰি আচলতে এতিয়া যাবৰ কাৰণে ভয় খোৱা হৈছে দুধ নৈবাসীয়ে আৰু আৰক্ষী থকা স্বত্বেও আৰক্ষী নিৰাপত্তাৰক্ষী থকাৰ পিছতো কি ধৰণে আচলতে এনেধৰণে চোৰে সাহস কৰিছে চোৰ কৰিবলৈ আমি কব পাৰি যি ধৰণে চুৰি কাৰ্য দুৰ্নীতি বুঢ়া আঙুলি দেখুৱাই কেৰেপ নকৰি এক প্ৰকাৰ অপেন চেলেঞ্জ দি এনেধৰণে আৰক্ষীক অপেন চেলেঞ্জ দি চোৰে চুৰি কাৰ্য সংঘটিত কৰি গৈছে গৃহস্থ লোক যিহেতু মোৰ সৈতে আছে তেখেতলৈ সৈতে মই কথা পাতিবৰ কাৰণে যত্ন কৰিম আহ আপুনি ইয়াতে ভাড়া থাকে কি কি লৈ গল আপোনাৰ মোটামুটি আপুনি ওলাই গল উভতি আহি দেখিলাক ভাঙা চিঙা চব লণ্ড মণ্ড আছিল এতিয়া উঠাইছো এই দুটা তালা ভাঙা আছিল আমাৰ এই আলমাৰীটো ভাঙি লগ কি কব এক ঘণ্টা দুই ঘণ্টা তিন ঘণ্টা কাৰণে ঘৰৰ পৰা যদি ওলাই যোৱা অৱস্থাত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় পুলিচ থকাৰ পিছতো নিৰাপত্তাহীনতাত এক ভোগান নিচিনা হৈছে এতিয়া এতিয়া মই ওলাই কেনেকুৱা ডিউটি কৰিম আহি পিছত হ'ব পাৰে আৰু

সেয়া বঠিজাতীয় বস্তু হ'ব পাৰে যি চুৰিক হ'ব পাৰে ডেগাৰ হ'ব পাৰে খুকুৰী হ'ব পাৰে সেইবোৰ আচলতে প্ৰথম অৱস্থাত বিচাৰে চোৰে আৰু সেই বিচাৰি সেই সামগ্ৰীখিনি নিজৰ লগত ৰাখে চুৰী কাৰ্য সংঘটিত হোৱা টাইমত যিহেতু দিনৰ কথা কোন সময়ত গৃহস্থ আহি ওলাই তাত কোনো নিশ্চয়তা নাই আৰু তাৰ কাৰণে নিজে বাচিবৰ কাৰণে আৰু কোনোবা লোক যদি সেই সময়ত ঘৰত প্ৰৱেশ কৰে সেই লোকক আক্ৰমণ কৰাৰ লক্ষ্য আচলতে হ'ব পাৰে কাৰণ প্ৰতিটো ৰুমতে এখন এখনকৈ দা আমি দেখিবলৈ পাইছোঁ ভিজুৱেলছত সেয়া আছে দৰ্শকসকলে সেয়া দেখিবলৈ পাইছে নিশ্চয়কৈ প্ৰতিটো ৰুমতে যেতিয়া প্ৰতিটো ৰুমতে আমি চাইছিলো প্ৰতিটো ৰুমতে যিকেইটা ৰুমত চুৰিকান্ত সংঘটিত হৈছিলে গ আটাইকেইটা ৰুমত এনেকুৱা ধৰণৰ চকা অস্ত্ৰ আমি দেখিবলৈ পাইছিলো অৰ্থাৎ আহ আক্ৰমণ কৰিবলৈ আচলতে কুণ্ঠাবোধ নকৰিব এনেকুৱা ধৰণৰ চোৰে কিমান দুৰ্ধক্ষ হব লাগিব এই চোৰ আচলতে এনেকুৱা ধৰণৰ এতিয়া চুৰী কাৰ্য সংঘটিত হবলৈ ধৰিছে দুধ নৈ চহৰ অঞ্চলত মই গাঁও অঞ্চলৰ কথা বাদেই দিলো কেৱল চহৰ অঞ্চলত এনেকুৱা ধৰণৰ চোৰৰ অটপালিত এতিয়া অতিষ্ঠ হৈ পৰিছে আহ দুধ নৈবাসী লগতে কাম কৰিবৰ কাৰণে আহ যি দায়িত্ব কৰ্তব্য পালন কৰি কৰিব কাৰণে যিহেতু বাহিৰলৈ যাব লাগে সেইকাৰণেও আচলতে ভয় খোৱা আতংকত আতংকিত হৈ পৰিছে এক প্ৰকাৰ নিৰাপত্তাহীনতাত ভুগিছে আৰক্ষী থকাৰ স্বত্তেও দুধ নৈবাসী